নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। মই আজি স্কুলৰ পৰা আহি পাই এটা কাম কৰিলোঁ দেই। কি কাম কৰিলোঁ আপোনালোকক দেখুৱাম আহকচোন। আজি মই স্কুলৰ পৰা অহাৰ পিছত এইখিনি শাক বুটলিলোঁ, দেখিছেনে? এইখিনি মানিমুনি শাক, সৰু মানিমুনি আছে, বৰ মানিমুনি আছে, লগত মাজে মাজে পালেং আছে, তাৰপিছত মৰলীয়া শাক আছে, এইবিলাক আৰু লাই শাকো আছে, লাই পাতো আছে দুখিলা খিলা। আৰু এই শাকখিনি মই ক'ত বুটলিলোঁ জানেনে? এইখিনি বুটলিলোঁ মই মোৰ এই সৰু বাগিচাখনত। আচলতে শাক বুটলিম বুলি ভবা নাছিলোঁ। ইয়াত মানে এইবোৰ চব ইয়াতে বন আৰু শাক গজি আছে, আৰু সেইকাৰণে গছকেইজোপা ভালকৈ বাঢ়িব পৰা নাই, দেখিছেনে? সেইকাৰণে মই এইখিনি আজি চাফা কৰিলোঁ, এইবিলাক চাফা কৰি দিলোঁ। এতিয়া ধুনীয়া হৈ গ'ল। আৰু ইয়াত যিমানবোৰ বন আছিলে বনবোৰ চব আঁতৰাই দিলোঁ, আৰু ইয়াৰ শাকখিনি গোটাই এইখিনি খাব পৰা হৈ গ'ল। ধুনীয়াকৈ এভাজি ওলাই যাব। গতিকে আৰু দেখিছে নাই, এইবোৰ টাবত মানিমুনি ধুনীয়াকৈ টাবত হৈ আছে। ফুলজোপা মৰি থাকিলে মানিমুনি হৈ আছে, হৈ থাকক। ইয়াৰ পৰা লৈ খাই থাকিব পৰা হ'ব। এনেকৈ এইখিনি চব ফুলৰ টাবত মানিমুনি ডেৰডেৰা তেনেকৈ হৈ আছে। এইফালে এইখিনি ফুলখিনিও আছে, দেখিছেনে? ফুলো হৈ আছে। ফুলৰ লগে লগে এইজোপা মান ধনিয়া, এই যে ফুল লাকি বেম্বুৰ লগত এইখিনি ধুনীয়াকৈ মানিমুনি হৈ আছে। আৰু এনেকৈ গোটেই বাগিচাখন আজি অলপ চাফা কৰি দিলোঁ। এতিয়া ইয়াত এইবোৰ বিন লাগি আছে, এইখিনি চিঙা হোৱা নাই, ছিঙিব লাগিব। চাব দেই ছিঙাৰ পিছত। এতিয়া এইখিনি বিন ছিঙি যাম। বৰ বেছি লগা নাই, কিন্তু খাব পৰাকৈ ধুনীয়াকৈ এসাঁজ হৈ যাব আমাৰ কাৰণে। আমি 3টা মানুহে। তাত আছে 200মান আছে। এইজোপাটো আছে। থাকক, এইজোপাটো আছে। তাৰপিছত আৰু ক'ত আছে? এইজোপাত আছে দুটামান। ধুনীয়াকৈ হৈছে। এইজোপাটো আছে অলপ। এইবোৰ ইমান দিনে লাগিব লাগিছিল, কিন্তু কি হ'ল, ঠাণ্ডা বেছি পৰা পাই নাই, দিয়ে যিমানকৈ লাগিব লাগিছিল নালাগিলে। অৱশ্যে এইকেইদিন চেহেৰাটো অলপ ভাল হৈছে। চব মিলাই মেলি ইমান ওলালে। গতিকে আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। আপোনালোকে চাই কেনেকুৱা পালে জনাব, আৰু যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আকৌ এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ ওচৰলৈ। এতিয়া আহোঁ, ধন্যবাদ।